হাই হেল্ল' নমস্কাৰ, ৱেলকাম বেক টু মাই ৰেকিব এফ্ৰেডি ব্লগ ইউটিউব চেনেলটো। বন্ধুসকলে, আমাৰ অসম পুলিচৰ এ বি আছে, যিহেতু বৰষুণ দি আছে, ৰাতিপুৱাৰ পৰা পূৰা বৰষুণ, ওপৰলৈ চালে নিশ্চয় ধৰিব পাৰিছে চাগে। চ' বৰষুণ এই অলপ অলপ কমিছে যদি এতিয়া আহিছে, ল'ৰা ছোৱালীবিলাক প্ৰেক্টিচ কৰিব আহিছে, সকলোবোৰ এতিয়া প্ৰেক্টিচ কৰিব। সেইটো যিটো গ্ৰুপ দেখি আছে, এইটো গ্ৰুপে এতিয়া 3200 মিটাৰ ৰানিং কৰিব আৰু ইহঁতে ৰানিং কৰি বহি আছে। মই সিহঁতৰ ৰানিংটো দেখাব চেষ্টা কৰিম আৰু ইফালে লং জাম্পো মাৰি আছে, মই গোটেইখিনি দেখাব চেষ্টা কৰিম। হয় চলো, ঐ চলো চলো, ৰেডি অ' ৰেডি অ' ৰেডি অ' হয় বহ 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 মৰিব বল দেখিব লাগে, ঐ ৰেজিমেণ্ট উঠ